স্বাধীনতা এবাৰ আমাৰ ফালেও আহিবা, চাই যাবা ৰাষ্ট্ৰই ভাঙি দিয়া আমাৰ প্ৰজাকেইটা। সময় পালে মাথো এবাৰ আহিবা। শুনিছো স্বাধীনতা তোমাক হেনো আজু ককাহঁতে তেজ দি আদৰি আনিছিল বগা চাহাবসকলৰ পৰা। তথাপিও স্বাধীনতা তুমি আমাৰ ফালে কিয় নাহা? সময় পালে মাথো এবাৰ আহিবা। তুমি চাগে পাহৰিছা স্বাধীনতা আমাৰ মাৰফত পৰি। তেন্তে শুনা, আশফাকুল্লাহ খান, শ্বেৰ আলী, হুছেইন আহমদ মাদানী, ওবায়দুল্লাহ সিন্ধি, মৌলানা দেহলভী, গংগোহী আদি সহস্ৰজনৰ আমি উত্তৰসূৰী। আমি কাহানিও নহয় বিদেশী। স্বাধীনতা তুমি কৈ দিয়া চিঞৰি চিঞৰি, মোৰ আজু ককাহঁতে আনিছিল তোমাক আদৰি বুলি। ঘৃণা আৰু বিদ্বেষৰ কোবত আঁঠুৰ ঘিলা থৰক পৰক, তথাপি থিয় হৈছো আজি মনৰ জোৰত। ঘৰ নাই যদিও বেৰত আৰিছো তোমাৰ তিনি ৰঙৰ ফলক। গ্লানিৰ ভৰত শুকাই যোৱা কলিজাৰ টুকুৰাটো গামোচাৰ কাণিত বান্ধি, খং ক্ষোভ দুখবোৰ দুহাতে সাৱটি ৰৈ আছো স্বাধীনতা তুমি আহিবা বুলি। অহাবাৰ আহিলে কিন্তু প্ৰথমে আমাৰ ঘৰলৈ আহিবা। পিতাইক হয়তো তুমি লগ নাপাবা। অন্যায় অত্যাচাৰ আৰু শোষণৰ ভৰত কোজা হৈ যোৱা পিতাই মোৰ নৰিয়া। তথাপি স্বাধীনতা তুমি কিন্তু আহিবা। কি জানিবা মৰু সেউজীয়া হৈয়েই, কি জানিবা সাগৰৰ তৃষ্ণা লাগেই, কি জানিবা হিমালয়ৰ অহংকাৰ ভাগেই। যিয়েই নহওক স্বাধীনতা অহাবাৰ কিন্তু আমাৰ ফালে আহিবা। মাথো খোজবোৰ চাই চিতি দিবা। চাৰিওফালে আক্ৰোশ অত্যাচাৰৰ নীলা তেজৰ ডোঙা, সেয়েহে খোজবোৰ চাই চিতি দিবা। স্বাধীনতা অহাবাৰ কিন্তু আহিবা।